নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল বৰ অসমৰ এটা নতুন ব্লগলে আশা কৰো আপোনালোক ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছো বৰ্তমান মই যোৱা নিশা ভাওনা আছিল ঘৰলৈ যাবলৈ আহি মুদৈজান দলঙৰ ওচৰত ৰৈ আছো সুদৰ্শন আহিছে নিবলৈ আজি ফিচিং কম্পিটিশ্যন আছে আজি ফিচিং কম্পিটিশ্যনৰ কিছু মুহূৰ্ত আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম মোৰ লগতে ব্লগটো আৰম্ভ কৰোঁ এয়া আমাৰ সুদৰ্শন ভাই পাইছেহি বৰ্তমান আহি আছোঁ আমি বৰশী বোৱা প্ৰতিযোগিতালৈ এইফালে আমাৰ গুডু আছে আগতে সুদৰ্শন আশীষ আহি পাইছোঁহি আৰু বৰ্তমান মই এয়া প্ৰতিযোগিতাৰ স্থলী পাইছোঁহি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিযোগী আহিছে আপোনালোকক প্ৰথম পুৰস্কাৰ কোনে লাভ কৰে দ্বিতীয় পুৰস্কাৰ কোনে লাভ কৰে সকলোবিলাক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব এয়া আমাৰ মইনাদাই বৰশীত টোপ দিছে তেওঁ এটা আশা লৈ আহিছে যাতে প্ৰথম পুৰস্কাৰ লাভ কৰে প্ৰত্যেকগৰাকী প্ৰতিযোগীয়ে এটা মনত আশা লৈ আহিছে যাতে প্ৰথম পুৰস্কাৰ লাভ কৰে প্ৰথম পুৰস্কাৰ আছে 2,00,000 টকা দ্বিতীয় পুৰস্কাৰ আছে 1,00,000 টকা একাধিক্ৰমে কমিটিয়ে 20টা পুৰস্কাৰ ৰাখিছে আইলৈ পাছাম আৰু বৰশম যোনটোতে ভাল হয় মানে এডিট হয় সেইটোতে মই দিম লাইক দিম দেই মাছ লাগিছে নেকি নালাগে এতিয়া লাগে এতিয়ালৈ নালাগে আশা আছে 2,00,000 নিবলৈ আহিছে ৰাইজে লোকে বৰশী পাইছে এইপিনে আহিছে নাই পইচা গোটাইছে কিমান লাভ হ'ল লাভ কিমান হ'ল অ দোকানী দেখিছে নাই আমাৰ দোকানী লাভ কিমান হ'ল বস্তু শেষ এয়া দোকানী হোৱা অভিজ্ঞতা এয়া বুটলিছে এইফালে আমাৰ মামী কেনেকুৱা লাগিছে দোকানী ভাল লাগিছে সেল কেনেকুৱা ধুনীয়া হৈছে ধুনীয়া হৈছে পকেট গৰম হৈছে এয়া হেৰি হেৰি নি বাৰু পোৱালি নি এইকেইটা পোৱালি হোটেল বহে বস্তুটি কেনেকুৱা লাগিছে নতুন অভিজ্ঞতা এইপিনে সপৰিয়ালে লৈ আহিলা বিদ্যুৎ আছে অনুভৱ কেনেকুৱা কি ক'বা আৰু দুখৰ নেকি একেবাৰে দুখ ফুট কামৰ হ'লেও দেখি ভাল লাগিলে সেইটোৱেতো একো নাই হৈ পোৱা হ'লেও ভাল লাগিল সেই সময়লৈকে আশা এটা আছে হয় নাই উপায়টো নাই তাকেহে 2,500 টকা 3টালৈকে ৰ'ব লাগিব 3টালৈকে ন এইটো চাওঁ কি মাছ বাহু দেখাই দিয়ক মাছ ৰ'ব সৰু সৰু মাছখিনি দেখি দি থৈ যোৱা হ'লে আমি পুৰি কৰি থাকিলোঁ চাইছে
0 Omita Hazorika. Urbazuti Zaha. 710 gram. Koran Hazorika. 720 gram. Bisal Hendrik. 725 gram. Residue of Apko, don't put it down. Pablo Sobrovati. After protesting on them, Reti Kapoti. Apko, Aposagigam. Demand so here. Ako, those girls. You got to be like a little age anymore. Good job, Ahoy. Good job, Ahoy. There was a little bit of a Ako, those girls. I'm going to go to the house. Our first position is Sukumar Sarkar. Now, mass release Dukezi Echo Trisga. Yeah, Golagata Pratham Poska Paise. Yeah, Golagata Pratham Poska Paise.